অসমীয়া ছবি নাম সান্দুক নিষিদ্ধ ঘোষিত আলফাৰ কাৰ্যকলাপ আৰু গুপ্ত ঘাটকক লৈ অসমৰ এজন পৰিচালকে নিৰ্মাণ কৰা এই ছবিখন ১৮ সংখ্যক মুম্বাই জিঅ' আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ প্ৰতিযোগিতাত ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰিব। এই ছবিৰ শ্বুটিং হৈছিল শিৱসাগৰ জিলাৰ ডিমৌত। হন্দুক নামৰ ছবিখনৰ দৃশ্য এয়া। জয় সেং জয় দহোতিয়াই নিৰ্মাণ কৰা এই ছবিখনৰ পটভূমি হৈছে ডিমৌ বৰুৱা চাংমাই গাঁও। এই যে মহিলাগৰাকী দেখিছে, এওঁৰ নাম কনকলতা। দারিদ্রতায় কুঙা করা কনকলতার পুত্র এদিন উলাই গৈছিল নিষিদ্ধ ঘোষিত আলফালৈ। শুনি আচৰিত হব, কনকলতা নামৰ মহিলাগৰাকীৰ বাসগৃহলৈ দুবাৰকৈ দুটা মৃতদেহ আহিছিল। প্ৰথমটো মৃতদেহ অহাৰ পিছত কোৱা হল এয়া পুত্ৰৰ মৃতদেহ। লগে লগে পুত্ৰৰ মৃতদেহ দাহ কৰা হল। কনকলতাই জানিছিল সেনাৰ গুলিত তেওঁৰ পুত্ৰৰ মৃত্যু হল। সকলো ঠিকে থাকে আছিল, কিন্তু কেইদিনমানৰ পিছত পুনৰ কনকলতাৰ ঘৰলৈ আৰু এটা মৃতদেহ আহিল। এবাৰ কোৱা হল প্ৰথমটো মৃতদেহ কনকলতাৰ পুত্ৰ নাছিল, দ্বিতীয়বাৰৰ বাবে অনা মৃতদেহটোহে কনকলতাৰ পুত্ৰৰ। এবাৰ দ্বিতীয়টো মৃতদেহ পুত্ৰ হিচাপে কনকলতাই সৎকাৰ কৰিলে। হন্দুক আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত জিলিকিব পাৰিবনে? আচলতে প্ৰথমটো মৃতদেহ সৎকাৰ কৰাৰ পিছত কনকলতাৰ পুত্ৰ নহয় বুলি কোৱাত আনন্দত উৎফুল্লিত হৈ পৰিছিল কনকলতা আৰু তেওঁৰ গাঁওবাসী। কিন্তু পৰৱৰ্তী সময়ত দ্বিতীয়টো মৃতদেহ লৈ আহি কনকলতাৰ পুত্ৰ বুলি কোৱাত পুনৰ যেন দুখত ভাগি পৰিছিল গাঁওবাসী। নহয়, আমি তেওঁক বহুদিন আগ মানে আমি অহাৰ পৰা তেওঁক দেখা নাছিলোঁ দেই। পাছত যেতিয়া যিদিনা দেখিলোঁ সেইদিনা দেখা পাই এনেই আমাৰ আপোন নিচিনা লাগিলে, সঁচাই আপোন নিচিনা লাগিলে। তাৰপিছত দেখা নাই বহুদিন, নেদেখা হোৱাৰ পিছত এই প্ৰথম ঘটনাটোহে প্ৰথম ঘটনা। পাছত আমাৰ ইমান আমি চিনি নাপালোঁ। পাছত নহয় বুলি কোৱাৰ পাছত ভাল লাগিছিলে, কিন্তু আকৌ এদিন হঠাতে আমাৰ বান্দাতে গোটেইখিনি বহি আছিলোঁ, তেতিয়া এজনে আহি খবৰ দিলেহি যে এনেকুৱা এটা ঘটনা হ'ল বুলি। তেতিয়াই হয় নিচিনা লাগিলে, আৰু হোৱাৰ পিছত আমাৰ সঁচাকেই হয় বুলি আমি ভাবিলোঁ। বহুত দুখো লাগিলে। দুখ মানে কি, একদম এয়া এজন হেৰাই যোৱাতকৈ তেওঁ হেৰাই যোৱাটো আমাৰ বেছি দুখ। ইতিমধ্যে এনে পটভূমিত এখন ছবি প্ৰস্তুত কৰাৰ বাবে গাঁওবাসীয়ে ধন্যবাদ জ্ঞাপন কৰিছে পৰিচালক জয় দহোতিয়াক। ডিমৌৰ পৰা হিন্দুজ্যোতি গগৈ, আছাম টকছ। হিন্দু বাংলাত।